চৌতাকিত উৰুকা পজাতে এটি কইনা শিশুৰ সৈতে দুৰ্ভিক্ষ জীৱন কটাইছে নন্দিতা ৰায়। চৰকাৰী আঁচনিৰ পৰা বঞ্চিত এখন গাঁও, গাঁওখনত অধিকাংশ পৰিয়ালেই বঞ্চিত হৈ আছে চৰকাৰী সকলো সা সুবিধাৰ পৰা। অভয়পুৰী চহৰৰ কাষতে লাগি থকা দেওহাটী গাঁও পঞ্চায়তৰ অন্তৰ্গত চৌতাকি নামৰ গাঁওখনৰ বাসিন্দা নন্দিতা ৰায়ৰ বৰ্তমান চকুৰ পানীৰে বাট নেদেখা অৱস্থা। নন্দিতা ৰায় পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী স্বামী জটিল ৰোগত আক্ৰান্ত হৈ মৃত্যুক সাৱটি লোৱাৰ নন্দিতা ৰায় পাঁচ বছৰীয়ে একমাত্ৰ কইনা সন্তানক লৈ বৰ্তমান দুবেলা দুমুঠি খোৱাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে উক্ত পৰিয়ালটো। আবাস গৃহ যোজনা, অৰুণোদয় আঁচনিকে ধৰি চৰকাৰী সকলো আঁচনিৰ পৰা বঞ্চিত হৈ আছে এই পৰিয়ালটো। উৰুকা পজাতেই এটি কইনা শিশুৰ সৈতে দুৰ্ভিক্ষ জীৱন কটাইছে নন্দিতা ৰায়ে। পৰিয়ালটোক আজিলৈকে স্পৰ্শ কৰিব নোৱাৰিলে কোনো চৰকাৰী আঁচনিয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ চৰকাৰী সা সুবিধা বিচাৰি কাতল অনুৰোধ জনাইছে ভুক্তভোগী দুৰ্ভগীয়া নন্দিতা ৰায়ে। মুখ্যমন্ত্ৰীৰ এটাই অনুৰোধ, মোৰ যিবিলাক আঁচনি পাব লগা আছে সেইবিলাক পাব লাগে। অৰুণোদয় আঁচনিও পোৱা নাই আৰু ঘৰটো ঘৰখন চলাব বহুত কষ্ট হৈছে। তাৰোপৰি ছোৱালীজনী আছে, কেনেকৈ ডাঙৰ কৰিম? এতিয়া দিন হাজিৰা কৰি খাই আছোঁ। আৰু মানুহজন কেঞ্চাৰ ৰোগত দুবছৰ কৰি ভুগি আছিল, তাৰপৰা তেওঁৰ মৃত্যু হ'ল। মৃত্যু হোৱাৰ পিছত এতিয়া দিন হাজিৰা কৰি চলি আছোঁ যেনেকৈ নহয়। নাই পোৱা চৰকাৰ এইবিলাক সাহায্য পাব লাগে। অকলে তিনিটা কৰি পৰিয়াল পালিব লাগে, তাৰপৰা বহুত কষ্ট হৈ আছে। চৰকাৰ ল'ৰা ছোৱালী এজনে এইবাৰ পাঁচ বছৰ হ'ব। সেইবিলাক আঁচনিবিলাক পালে ভাল হয় আৰু।